আমি যদি সাইন্টিফিকি কো কথা হলে এভ্রিথিং ইজ এনার্জি এন্ড মেটার বলে কয় এক্সপ্রেস ইন টাইম এক্সুয়ালি এই ফিজিক্সেই কয়েকলি যে এভ্রিথিং ইজ এ এনার্জি একচুয়ালি এন্ড মেটার বলে কে এক্সপ্ৰেছ ইন টাইম একচুৱেলি অকে আৰু আমি মেটাৰ মানে জানো আৰু যিবিলাক ফিজিকেল বিষয়বস্তু আমাৰ চৰাউণ্ডত আছে সেইটোৱে মেটাৰ হয় এক্সোৱেলি দেন আমি এনাৰ্জি মানে জানো আৰু কেপাচিটি ফৰ ডুইং থিংছ মানে এইটো এটা কেপাচিটি হয় এক্সোৱেলি আৰু এই বিষয়বস্তুটো যেতিয়া টাইমত এক্সপ্ৰেছ হয় বুলি কৈছে ডেটছ ইট এভৰিথিং অ'কে গতিকে যিখিনি বিষয়বস্তু আমাৰ চাৰিওফালে আছে আৰু তাত যেতিয়া বুলি কৈছে এটা কেপাচিটিত আমি ট্ৰাঞ্চফাৰ কৰোঁ সময়ত যেতিয়া আমি নিজকে প্ৰডিউচ কৰোঁ একচুৱেলি সেই বিষয়বস্তুটোৱেই হয় এভৰিথিং বুলি কৈছে এভ্ৰিথিং সেইটোৱে হয় যে আৰু আমি যদি নলেজৰ বেচিছ চাওঁ তেতিয়াহ'লে এইটো দুটা প্লেটফৰ্ম আছে এটা হৈছে চাইন্স আৰু এটা হৈছে বিশ্বাস এক্সুৱেলি এটা হৈছে চাইন্স আৰু দুই নম্বৰটো হৈছে ফেথ আৰু দুয়োটাই দুয়োটাই এগ্ৰী হয় একচুৱেলি বিশ্বাসো এগ্ৰী হৈছে আৰু ছাইন্সো এগ্ৰী হৈছে যে সকলো বস্তু চেইঞ্জ হয় আণ্ডাৰ চাৰ্টেন কণ্ডিশ্যন একচুৱেলি ছাইন্সো সেইটো কথাই কয় আৰু বিশ্বাসো সেইটো কথাই কয় হালালৈ প্ৰাইজ এলাৰ্ড ফৰ একজাম্পল যদি আমি এটা আলু হয়নে মাটিত যদি দি দিওঁ একচুৱেলি আৰু তাৰ যদি ৰাইট কণ্ডিশ্যন পাই যায় তাৰ পৰা পোখা ওলাব আৰু এদিন আমি আলু খাবলৈ পাম আলু যদি খাবলৈ মন নাই তাক মাটিত নিদিলেই হ'ব এক্সোৱেলি ক'ৰবাত ভৰাই পেলাই থৈ দিয়া হয়নে আৰু ই কেতিয়াও আলু প্ৰডিউচ নকৰে গতিকে আমাৰ জীৱনত যি যিবিলাক বিষয়বস্তু প্ৰডিউচ হৈছে আজি আমি কেতিয়াবা মানে ফেইলাৰ মানে এক্সপেৰিয়েঞ্চ কৰিবলৈ মন নাযায় একচুৱেলি কিন্তু গতিটো হ'লে ৰুই দিওঁ আমি হেনে আমি যেতিয়া ইনডিচিপ্লিনড হৈ যাওঁ লেইজি হৈ যাওঁ একচুৱেলি আৰু যিটো কাম কৰিবলগীয়া সময়ত সেইটো আমাৰ নকৰোঁ এক্সোৱেলি আৰু তেতিয়া আমি কি কৰি আছোঁ এক্সোৱেলি আমি মাটিত ফেইল আৰৰ বীজ লগাই আছোঁ আৰু তাৰপিছত আকৌ খাবলৈ মন যোৱা নাই আমাৰ কাৰণে ত' সেইটোতো তেনেকুৱা নহয় বুলি কৈছে মানে কণ্ডিশ্যনটো যদি আমি ৰাইট দি দিওঁ বুলি কৈছে তেতিয়াহ'লে পভাৰ্টি আমাৰ ওচৰত আহিব হৈছিলে চিকনেছ আমাৰ ওচৰত আহিব আছিলে মেডিঅ'ক্ৰেটি আমাৰ ওচৰত আহিব হৈছিলে গতিকে ঈশ্বৰে যে আমাক চেলেঞ্জ কৰিছে এক্সুৱেলি যে তোমাৰ জীৱনৰ তুমি কণ্ডিশ্যন চেঞ্জ কৰা আৰু থিংছ উইল চেঞ্জ ইন ইয়ৰ লাইফ ৱাই ইজ এ লৰ্ড হালে অ'কে দেন আমি যদি ইজৰাইলবিলাকক দেখোঁ তেওঁলোকৰ মানে প্ৰব্লেম কি আছিলে কি কাৰণে আজি খ্ৰীষ্টিয়ান চচাইটি খ্ৰীষ্টান ইউথ খ্ৰীষ্টিয়ান লাইক চাৰ্চেছবিলাকে আজি আমি ট্ৰাভেলত আছোঁ ত' বাইবলে এক্সপ্লেইন কৰিছে এটা বেচিক ৰিজন তেওঁ তিনিটা বেচিক ৰিজন আছে আমি সমস্যাত থকাৰ একচুৱেলি অ'কে ছেকেণ্ড কৰ্ণিকেল ফিফটিন থ্ৰী এনেকৈ এক্সপ্লেইন কৰিছে যে ফৰ এ লং টাইম ইজৰাইল হেজ বিন উইদাউট দ্য ট্ৰু গড উইদাউট এ টিচিং প্ৰেষ্ট এণ্ড উইদাউট ল' অ প্ৰিঞ্চিপল বুলি কৈছে প্ৰথম কথাটো হৈছে যেতিয়া এখন ঠাইত এখন চাৰ্চত এটা পৰিয়ালত বা কোনোবা ব্যক্তিৰ জীৱনত এই তিনিটা বস্তুৰ অভাৱ ঘটে এণ্ড তেওঁ চাৰ্টেইনলি ট্ৰাভেলত আহি যাব একচুৱেলি প্ৰথমটো হৈছে এবচেঞ্চ অফ দ্য থ্ৰু গড একচুৱেলি এজন সত্য ঈশ্বৰৰ অভাৱ ইজৰাইল ট্ৰাভেলত আছিলে কাৰণ তেওঁলোকে ঈশ্বৰৰ চুডেণ্ট জেনেৰেশ্যন আছিলে তাৰ পিছতো তেওঁলোকে একচুৱেলি কষ্টত আছিলে ট্ৰাভেলত আছিলে কাৰণটো ঈশ্বৰে এক্সপ্লেইন কৰিছে তেওঁলোকে তেওঁলোকৰ জীৱনত ট্ৰু গাঁৱত একচুৱেলি সত্য ঈশ্বৰৰ অভাৱ ঘটিছিলে নাম্বাৰ টু তেওঁ কৈছে এপচেঞ্চ অফ এ টিচিং প্ৰিষ্ট একচুৱেলি এজন ঈশ্বৰৰ দাস যিজনে টিচিংছ কৰিব পাৰে এক্সোৱেলি তেওঁৰ যেতিয়া অভাৱ ঘটে বুলি কৈছে তিনি নম্বৰটো হৈছে এবচেঞ্চ অফ ল' একচুৱেলি ল' একচুৱেলি ইউনিভাৰ্চেল হয় আৰু ল' সকলো কাৰণেই কাম কৰে একজেক্ট থাকে সদায় যেনেকৈ আমি ল' বুলি নিউটনছ ল' বুলি ক'লে মানে ই মানে বায়েচনেছ নহয় একচুৱেলি সি চবৰ কাৰণে কাম কৰে যদি ছাপ'জ মই ইয়াৰ পৰা জাঁপ মাৰি দিওঁ সি মোক তললৈ লৈ যাব প্ৰাইম মিনিষ্টাৰ যদি আহি যায় হেনে নৰেন্দ্ৰ মোদী তো গ্ৰেভিটি ল' গ্ৰেভিটি চাব আৰু ক'ব নেকি হে সেইটোতো প্ৰাইম মিনিষ্টাৰ হয় ইয়াক বচাই দিম ন বুলি কৈছে সি তাৰ কাৰণে কাম কৰিব একচুৱেলি অ'কে আৰু সেই ল' বুলি কৈছে বা প্ৰিঞ্চিপল যেতিয়া আমি ফ'ল' নকৰোঁ একচুৱেলি তেতিয়াহ'লে আমি জীৱনত ত্ৰাবুল মাতি লওঁ একচুৱেলি দিছ ইজ দ্য থ্ৰী বেচিক ৰিজন আৰু খ্ৰীষ্টান মানুহৰ মাজত এটা লাইক কি ক'ম এইটো আমাৰ ভুল ধাৰণা আছে আমি ভাবোঁ যে অ'কে মই প্ৰাৰ্থনা কৰি থাকিম আৰু বিশ্বাস কৰিম মই ঈশ্বৰৰ কাৰণে তো ঈশ্বৰে সকলো ঠিক ঠাক কৰি দিব ফৰ এক্সাম্পল আপুনি ষ্টুডেণ্ট হয় ছিলেবাছ কমপ্লিট কৰা নাই আৰু আপুনি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছে প্ৰভু মোৰ ৰিজাল্ট ভাল কৰাই দিব ঈশ্বৰে কৰাই কেতিয়াবা আপোনাৰ মাৰ্চিৰ কাৰণে এক্সোৱেলি দয়াৰ কাৰণে বাট নট অল দ্য টাইম ঈশ্বৰে কৈছে তুমি যদি বিশ্বাসযোগ্য হয় মই তোমাক সহায় কৰিম গতিকে আপুনি যদি ষ্টুডেণ্ট হিচাপে বিশ্বাসযোগ্য হ'ব লাগে আপুনি যেতিয়া পৰীক্ষাত যায় ছিলেবাছ কমপ্লিট কৰি পেলাই যাব হৈছে আৰু তেতিয়া আপুনি বুকু ফুলাই পেলাই প্ৰাৰ্থনা কৰিব পাৰিব প্ৰভু ইউ হেভ টু ব্লেছ মি এতিয়া এতিয়া আপুনি ব্লেছ কৰিবই লাগিব একচুৱেলি কেলে যদি আপুনি প্ৰশ্ন কৰে কাৰণ আপুনি ফেইটফুল হৈ পেলাই আহিছে আই হেভ ফিনিছ মাই কৰ্চ অ'কে আৰু যদি আপুনি ফিনিছ কৰি পেলাই নাযায় তেতিয়া আপুনি অকণমান ঈশ্বৰক ক'ব লাগিব প্ৰভু দয়া কৰিবা আৰু মানে আৰু ঈশ্বৰৰ দয়া কৰে একচুৱেলি এবাৰ মোৰ লগত তেনেকৈয়ে মিৰাকল হৈছে মই ইউনিভাৰ্চিটিত আছিলোঁ মই পঢ়া নাই ভালকৈ হয় নাই কাৰণ কিতাপ নাছিলে অলপ নেগলিজেঞ্চিও কৰিলোঁ আৰু গৈ পেলাই মই এটা আনচাৰহে জানো টুৱেণ্টি মাৰ্কছৰ আৰু তেতিয়া মই বৰ বিপদত পৰিলোঁ ঈশ্বৰক কৈছোঁ প্ৰভু এইবাৰ বচাই দিয়া এনেই মানুহে কয় গুৱাহাটীত আহি চব বেয়া হৈ যায় হয়নে আৰু মই যদি ফেইল কৰি যাওঁ সেইবাৰ মোৰ অৱস্থা বহুত বেয়া হ'ব আৰু তাৰপিছত মই প্ৰাৰ্থনা কৰি মোক লাগিলে লিখা তুমি চব লিখিলোঁ মই এক্সোৱেলি গোলাঘাটৰ কথাও লিখিছোঁ মই কিবা কিবি বৰ ভয় খাইছোঁ ৰিজাল্ট অহালৈকে হয়নে খুব প্ৰাৰ্থনা কৰিছোঁ প্ৰভু প্লিজ একবাৰ বচাই দিয়া আজিৰ পৰা ভুল নকৰোঁ আৰু মানে থেংকত ঈশ্বৰে মাৰ্চি কৰিলে সেইখন টেপৰত মই হাই স্মাৰ্ক পাইছিলোঁ এক্সোৱেলি পিয়ৰলি ঈশ্বৰৰ মাৰ্চি হয় একচুৱেলি কমপ্লিট মাৰ আপুনি সেইটো আইডিয়া লগাব নালাগে কেতিয়াবা যদি আপোনাৰ তেনেকুৱা হৈ যায় অ'কে বাট মই আপোনাক কৈছোঁ যদি আপুনি চিলেবাছ কমপ্লিট কৰি যায় আৰু যদি পাহৰিও যায় একচুৱেলি মই আপোনাক প্ৰমিচ কৰিছোঁ ঈশ্বৰে আপোনাক সহায় কৰিব একচুৱেলি কাৰণ আপুনি ডিমাণ্ড কৰিব পাৰিব লৰ্ড মই মোৰ কাম কৰি পেলাই আহিছোঁ এই মেম কাৰণ ঈশ্বৰে কৈছে তুমি পৰিশ্ৰম কৰাজনক বুলি কৈছে ঈশ্বৰে উন্নতি দিব বুলি কৈছে আৰু চৰ্জা চুলমনে কৈছে লেহেম হাতেৰে কাম কৰা মানুহ দুখীয়া হৈ যায় বুলি কৈছে খাবলৈ ইচ্ছা কৰে কিন্তু নাপাব বুলি কৈছে আৰু যদি আমি এলেহুৱা হৈ থাকোঁ দৰিদ্ৰতা ডকাইতৰ নিচিনা আহিব বুলি কৈছে আৰু ডকাইত কি কৰে চিঠি দি পেলাই আহে নেকি কিছুমান ডকাইত ষ্টেণ্ডাৰ্ডবিলাক আহে তেনেকৈ গতিকে আমাৰ জীৱনত যদি আমি একচুৱেলি ডিচিপ্লিন নহওঁ প্ৰিন্সিপল ফ'ল' নকৰোঁ ফেইলাৰ চোৰৰ নিচিনাকৈ আহিব আপুনি গমেই নাপাব মই কালিহে পোন্ধৰ বছৰ আছিলোঁ আজি বিছ বছৰ হৈ গ'লোঁ কালি পঁচিছ বছৰ ত্ৰিছ পাহাৰ বিয়াই পাতি গ'লো হয়নে ল'ৰা ছোৱালী আহি গ'ল হয়নে মোৰ জীৱনত একো নাই চাৰ্চ আমি ডিচিভ হৈ নাযাওঁ এক্সোৱেলি সকলো লাইক স্পিৰিচুৱেল প্ৰিঞ্চিপল আছে প্ৰাৰ্থনা এটা ডাইমেনশ্যনত ভেৰি পাৱাৰফুল হয় এক্সোৱেলি কিন্তু প্ৰাৰ্থনা একচুৱেলি আমাক প্ৰসপেৰিটি একচুৱেলি চাষ্টেইনেবল প্ৰছপেৰিটি নিদিয়ে এক্সোৱেলি মিৰাকুল কৰে একচুৱেলি প্ৰাৰ্থনাই কিবা এটা ফাইনেন্সিয়েল প্ৰব্লেম আছিলে যেতিয়া আমি প্ৰাৰ্থনা কৰিম ঈশ্বৰে ব্ৰেক থ্ৰু দিব পাৰে বাট ছাষ্টেইনেবল ফাইনেন্সিয়েল ব্লেচিং স্পিৰিচুৱেল নলেজৰ পৰা আহে একচুৱেলি বা ফাইনেন্সিয়েল নলেজৰ পৰা আহে আৰু যদি প্ৰাৰ্থনা আৰু ফাষ্টিং কৰিলে যদি মানুহ ধনী হ'লেহেঁতেন একচুৱেলী তেতিয়াহ'লে কোনখন দেশ আটাইতকৈ বেছি ধনী হ'লেহেঁতেন আফ্ৰিকা হয়নে তেওঁলোকে আছে আটাইতকৈ বেছি প্ৰাৰ্থনা কৰে আৰু যদি তেনে ফাইনেঞ্চিয়েল প্ৰস্পেৰি যদি প্ৰাৰ্থনা আৰু ফাষ্টিঙৰ পৰাই আহিলেহেঁতেন আৰু তেতিয়াহ'লে পৃথিৱীৰ আটাইতকৈ বেছি প্ৰাৰ্থনা কৰা মানুহটো বিল গেইট হ'লেহেঁতেন ফাইনেঞ্চিয়েল ব্লেচিং বাইবলে এক্সপ্লেইন কৰিছে যে এটা প্ৰিঞ্চিপলৰ ওপৰত ডিপেণ্ড কৰে একচুৱেলি হালে লৈ আহ ডেলিজেঞ্চৰ ওপৰত বুলি কৈছে ঈশ্বৰে কৈছে মই ডেলিজেঞ্চবিলাকক ৰিৱাৰ্ড কৰোঁ বুলি কৈছে পৰিশ্ৰমীবিলাকক মই ৰজাৰ আগত থিয় কৰিম বুলি কৈছে হালেলুই গতিকে আপুনি যোনটো ফিল্ডতেই কাম কৰে ষ্টুডেণ্ট হয় ৱৰ্ক হাৰ্ড এক্সোৱেলি ডেলিজেঞ্চ হৈ যাওঁক চাকৰি কৰি আছে আমি ডেলিজেণ্ট হৈ যাম মই পাষ্ট হয় ডেলিজেণ্ট হৈ যাম আৰু যদি মই ডেলিজেণ্ট হৈ যাওঁ মই জিলিকিবলৈ আৰম্ভ কৰিম প্ৰাইজডালৰ হালেলুই যদি জিলিকা নাই আপুনি জানিব লাগে আপুনি শুই আছে নহ'লে বহি আছে মানে কাৰণ বাইবেলে কৈছে উঠা আৰু তুমি পোহৰ দিয়া পোহৰ দিয়া নাই মানে কি আমি উঠা নাই প্ৰাইজডালৰ এনেই হলি স্মৃট মোক কৈছে একচুৱেলি যে আমি জেনেৰেলী বিলিভ কৰোঁ প্ৰাৰ্থনা কৰোঁ আৰু আশা কৰি থাকোঁ ঈশ্বৰে মোক কেতিয়াবা প্ৰমোচন দিব হয়নে কিন্তু ঈশ্বৰে মোক কৈছে যে প্ৰমোচন এটা নীতিত নিৰ্ভৰ কৰে একচুৱেলি এটা ল' আছে তাৰ ঈশ্বৰে কৈছে তুমি সৰু বিষয়ত বিশ্বাসযোগ্য মই তোমাক ডাঙৰ বস্তুৰ মালিক বনাম তাৰমানে তোমাৰ জীৱনত যদি প্ৰমোচন অহা নাই তুমি বিশ্বাসযোগ্য নহয় শুনিবলৈ অলপ হাৰ্ড লাগে আমাক হয়নে কিন্তু দেটছ দ্য ট্ৰুথ একচুৱেলি এইটোৱেই হয়তো হয় আজি আমাক এটা সৰু কাম দিছে ঈশ্বৰে আৰু সেই কামটো যদি আমি বিশ্বাসযোগ্য নহওঁ আৰু তেতিয়াহ'লে ঈশ্বৰে আমাক ডাঙৰ কাম দিব নোৱাৰে প্ৰাইজ গড কোনোবা ব্যক্তি যদি প্ৰম'শ্যনৰ পিছত প্ৰম'শ্যন হৈ আছে আপুনি তেওঁৰ জীৱনত এটা কথা আপুনি ভালকৈ বুজি পাব লাগে যে এইজন মানুহ নিজৰ ফিল্ডত এক্সোৱেলি বিশ্বাসযোগ্য হয় সেইকাৰণে ঈশ্বৰে তাক প্ৰম'ট কৰি আছে এক্সোৱেলি হালালুই ইয়াৰ কোনো এক্সেপশ্যন নাই এক্সোৱেলি ইচ্ছা যদি চিম্পুল ল একচুৱেলি যিকোনো মানুহে আমি যদি বিশ্বাসযোগ্য হৈ যাওঁ তো মই যিটো আশা কৰিছোঁ যে ঈশ্বৰে মোক ব্যৱহাৰ কৰক সেইটো এনইণ্টিঙত সেইটো লেভেলত হেনে তো ঈশ্বৰে কৈছে আই হেভ ন' প্ৰব্লেম মোৰ একো প্ৰব্লেম নাই তোমাক ইউজ কৰাত এক্সোৱেলি যদি তুমি বিশ্বাসযোগ্য হয় হাললু ইয়াৰ প্ৰজ গড এই মেন সকলো কম থেংক ইউ জি জাষ্ট অ'কে দেন আমি যেতিয়া ঈশ্বৰৰ বাইকলৈ আহিছোঁ আজি আমি ঈশ্বৰৰ বাইকে আমাক ৰিমাইণ্ড কৰাইছে যে এভৰিথিং কেন বি চেঞ্জ আণ্ডাৰ চাৰ্টেইন কণ্ডিশ্যন এইটোৱে আজি আমাৰ মেছেজ হয় একচুৱেলি এভৰিথিং গতিকে আজি আমাৰ কাৰণে গুড নিউজ এইটো হয় যে আমাৰ জীৱনত যদি কিবা আনপ্লিজেম ছিটুৱেশ্যন আছে আমি চেইঞ্জ কৰি দিম প্ৰাইজগাঁৱত ছাপ'জ আপুনি ভাবিছে যে মই এজনী একচুৱেলি এজন মানে লাইক ডিফেন্সৰ এজন মানে ভাল ডি এছ পি এজনৰ লগত বিয়া পাতিব মন আছিলে কোনোবা ছোৱালী ভাবি আছে আৰু অ'কে ত' মই ভাবিছে যে ডি এছ পি এজনৰ যদি মই বিয়া পাতিলোহেঁতেন তো আপুনি এজন ডি এছ পি লগ পাইছে কিন্তু আপুনি বুজি পোৱা নাই তাক কি লাগে হেনে তো তেওঁ বিচাৰি আছে একচুৱেলি মে বি আপুনি শকত ছোৱালী হয়নে অ'কে আপোনালোক কোনো ইমান শকত নাই যে মোক চাইছে আপুনি তো তেওঁৰ যদি জীৱনৰ কণ্ডিশ্যনটো সি ভাবে যে মোক একদম ফিটনেছ ছোৱালী লাগে একচুৱেলি অ'কে ত' তাৰ জীৱনত এটাই কণ্ডিশ্যন আছে ফিটনেছ ছোৱালী লাগে আৰু যদি কেনেবাকৈ আপুনি বুজি পাই গ'ল যে তাক কণ্ডিশ্যনটো হৈছে ফিটনেছ আৰু আপুনি নিজকে ফিটনেছত বনাই দিলে হেনে আৰু আপোনাক যদি কোনোবাদিন তেওঁ দেখি পাই যায় তেতিয়া ক'ব যে এইজনী মই বিচৰা থকা এজনী এইজনী ত' ডেটছ দ থিং একচুৱেলি চ' মই যেতিয়া ময়ো বিয়া পাতিম বুলি ভাবিলোঁ মই কি বিচাৰিছিলোঁ এক্সোৱেলি মই একো বিচৰা নাই ঈশ্বৰক ভয় কৰা ছোৱালী এজনী বিচাৰিছিলোঁ এক্সোৱেলি যিজনে ঈশ্বৰক ভাল পায় আৰু মই একো সোধা নাই কি আছে কি নাই হয়নে মই বিয়াৰ মে বি পিছদিনাখন হ'লে ছেকেণ্ড থাৰ্ড দিনাখন হেবি সুধিছোঁ কিমান পঢ়িছা ত' মই যি বিচাৰিছিলোঁ এইটো দেখা পাইছিলোঁ এক্সোৱেলি মোক এজন ঈশ্বৰক ভয় কৰা ছোৱালী লাগে গান গোৱা ছোৱালী লাগে হয়নে তো মোৰ কণ্ডিশ্যনটোৰ কাৰণে সেইটোৱে ৰাইট আছিলে কাৰণ মই এইটো ফিল্ডৰ মানুহ হয় প্ৰাইজ গহত হালালৈ ইয়াৰ আৰু এদিন আপুনি যাব আৰু আপুনি যদি ভাবে যে নহয় মোক এজন জব কৰা ছোৱালী লাগে যাতে আপোনাৰ ফিল্ডত তেওঁ সহায় কৰিব পাৰে ডেটচ গুড একচুৱেলি ঈশ্বৰে আপত্তি নকৰে গতিকে যিকোনো বিষয়বস্তু আমি এচিভ কৰিব পাৰোঁ হালালৈ প্ৰাইজ দ্য লৰ্ড কোনোবা এ পি এছ চি ক্ৰেক কৰিব বিচাৰিছে ইউ পি এছ চি ক্ৰেক কৰিব বিচাৰিছে মেডিকেল ক্ৰেক কৰিব বিচাৰিছে দেৰ ইজ এ চাৰ্টেন কণ্ডিশ্যন একচুৱেলি এই কণ্ডিশ্যনটো যদি আপুনি ব্ৰেক কৰি দিয়ে মানে আপুনি যদি এনভাইৰমেণ্ট ৰাইট দি দিয়ে একচুৱেলি ইট উইল বি এট্ৰেক্টেড টুৱাৰ্ড ইউ আপোনাৰ ফালে ই এট্ৰেক্টেড হৈ গুচি যাব এই মেন মিৰাকল ব্ৰেক থ্ৰুৰ এটা কণ্ডিশ্যন আছে এক্সোৱেলি কেনেকৈ মিৰাক হয় জীৱনত এই কণ্ডিশ্যনটো যদি আপুনি বুজি পাই যায় মিৰাক হৈ থাকিব একচুৱেলি হালেলৈ যেনেকৈ সংকটৰ কালত আপোনাক সহায় লাগে একচুৱেলি বাইবলে গ্লিমছ দি পেলাই ৰাখিছে যে যেতিয়া আপোনাৰ বিপদ হয় মানুহে আপোনাক সহায় কৰিব লাগে আপুনি কি কৰিব লাগে তেতিয়াহ'লে বাইবেলে কৈছে যিজন মানুহে দৰিদ্ৰলৈ চিন্তা কৰে হেনে তেওঁৰ ধন্য আৰু ঈশ্বৰে তেওঁক সংকটৰ কালত উদ্ধাৰ কৰিব আজি কোনোবা বিপদত আছে আপুনি অলপ সহায় কৰিছে আপুনি কেতিয়াও অপশ্যন এৰা নাই একচুৱেলি আপুনি যি পাৰিছে আপুনি সহায় কৰিছে কোনোবা ষ্টুডেণ্টে এডমিশ্যন কৰিব পৰা নাই আপুনি কৰাই দিছে আপুনি আপোনালোকে কৰিছে সেই কামবিলাক যিদিনাখন আপুনি বিপদত পৰিব ঈশ্বৰ বাইকে কৈছে মই তেওঁক জীয়াই ৰাখিম বুলি কৈছে দেশত আৰু মই তেওঁক উদ্ধাৰ কৰিম সংকটৰ পৰা তিনিটা ব্লেচিং ঈশ্বৰে কৈছে আৰু তেওঁৰ বিৰুদ্ধে উঠা মানুহবিলাককো মই দবিয়াম বুলি কৈছে ৰাইচ গাঁৱত আমাৰ মেনি টাইম এক্সপেৰিয়েঞ্চ কৰিছোঁ এক্সোৱেলি মেনি টাইমছ যেতিয়াই মই অপৰচুনিটি পাওঁ কাৰোবাক অকণমান সহায় কৰিবৰ কাৰণে মই কেতিয়াও নেৰুওঁ কাৰণ মই এই কণ্ডিশ্যনটো জানো একচুৱেলি যে মই যিদিনাখন বিপদত পৰিম ৰাইচ গাঁৱত বহুত তোৰ মাজত মই এবাৰ এইটো কৈছোঁ আপোনালোকক বাট মই কৈ থাকোঁ যে এজন মোৰ লগৰক মই জাষ্ট টেন থাউজেণ্ড এটা সহায় কৰিছিলোঁ মোৰ তেওঁৰ দেউতাৰ বেমাৰ হৈ থকাৰ সময়ত একচুৱেলি আৰু মোৰ ওচৰত পইচাও নাছিলে সিমানটো মই ক'লোঁ যে তোমাৰ দেউতাৰ কাৰণে অলপ সহায় হ'ব পাৰে তাক আছে থেংক ইউ ভেৰি মাছ কাৰণ বহুত পইচা আমাৰ খৰচ হৈছে ইট উইল বি ভেৰী হেল্পফুল ফৰ মি একচুৱেলি আৰু টু থাউজেণ্ড নাইণ্টিন আহিলে মোৰ মাৰ ককালৰ বেমাৰ হৈ গ'ল এক্সোৱেলি আৰু তেতিয়া মই হস্পিটেল লৈ যাবলগীয়া হ'ল ত' এজন ব্যক্তিৰ পৰা মই ধাৰ বিচাৰিলোঁ এক্সোৱেলি ত' মোৰ ওচৰত পইচা আছিলে যদিও তেওঁৰ পৰা মই থাৰ্টি থাউজেণ্ড ল'লোঁ আৰু তেওঁ ঘূৰাই নল'লে পিছত পইচা এক্সোৱেলি প্ৰেছিঙত দেন মই যিজন যিজনক দিছিলোঁ একচুৱেলি মই টেন থাউজেণ্ড তেওঁ আহি পেলাই ক'লে অ'কে মাৰ তোমাৰ তেনেকুৱা হৈ আছে ত' লাইক এ টি এমটো তুমি লৈ যোৱা ইয়াত টু লাক্স আছে যিমান লাগে লৈ ল'বা কৈছে হেনে তো মই কৈছোঁ কি এতিয়া মোৰ পইচা আছে যদি মই লাগে মই পিছত লৈ ল'ম এক্সোৱেলি অ'কে ডেটছ ডেট থিং একচুৱেলি যেতিয়া এইটো অনলি ওৱান টাইম নহয় একচুৱেলি মেনি টাইম যেতিয়া যেতিয়া মই বিপদত পৰিছোঁ ঈশ্বৰে সদায় থিয় হৈছে একচুৱেলি কাৰণ এইটো কণ্ডিশ্যন আছে প্ৰেছ গাঁও হালালৈয়ে বাইবেলে কৈছে যিজনে জিহুৱালৈ ভয় ৰাখে বুলি কৈছে হা জিহুৱালৈ ভয় ৰাখে আৰু তেওঁৰ জীৱনত জ্ঞানৰ আৰম্ভণ হৈ যাব এক্সোৱেলি যিজন পিতৃয়ে ঈশ্বৰক ভয় কৰিব বুলি কৈছে তেওঁৰ ভাৰ্জা দ্ৰাই খালতাৰ নিচিনা ফলৱতী হ'ব আৰু ল'ৰা ছোৱালীবিলাক জিদ গছৰ নিচিনা হ'ব বুলি কৈছে বাবা হেনে আমি বাবা হয় আৰু যদি আমি ঈশ্বৰক ভয় কৰোঁ একচুৱেলি ঈশ্বৰক ভয় কৰা মানে সন্মান কৰা একচুৱেলি অঁ কি যেনেকৈ জিহুচুৱাই ক'লে মই আৰু মোৰ পৰিয়ালে হ'লে জিহুৱাৰে আৰাধনা কৰিম সিদ্ধান্ত হয় একচুৱেলি আপোনালোকে কাক আৰাধনা কৰে মই নাজানো কৈছে জিহুচুৱাই হেনে ইজৰাইলবিলাকক কাৰণ দেখিছে যে তেওঁলোকে বেলেগ তোমাৰ বাবাৰ ঈশ্বৰ তুমি পালন কৰিব পৰা কিন্তু মই হ'লে বুলি কৈছে আৰু মোৰ পৰিয়ালে হ'লে প্ৰথমে আমি মা বাবাসকল নিজে ডিচাইড কৰিব লাগিব প্ৰথমে মই আৰু তাৰপিছত আমাৰ ল'ৰা ছোৱালীয়ে আমাক ফ'ল' কৰিব এক্সোৱেলি আমি যদি পিতৃ মাতৃবিলাকে কেনেবাকৈ ঈশ্বৰক ছাৰ্ভ কৰা মানুহ নহয় তেতিয়াহ'লে আমি কেতিয়াবা তেওঁলোকৰ পৰা আমি ট্ৰেভেল পাম একচুৱেলি এটা সময়ত গৈ পেলাই কিন্তু যদি আমি ঈশ্বৰক ছাৰ্ভ কৰা মানুহ হয় আৰু আমাৰ ল'ৰা ছোৱালী যদি উল্টা ফালে গুচি গৈছে আপুনি ভয় খাব নালাগে মই আপোনাক প্ৰমিচ কৰিছ কৰিছোঁ ঈশ্বৰে কাণ ধৰি পেলাই ঘূৰাই দিব ঘূৰাহেনে কাৰণ আপুনি একচুৱেলি ঈশ্বৰক ছাৰ্ভ কৰিছে ঈশ্বৰক ছাৰ্ভ কৰা মানেই আপুনি ঈশ্বৰক ভাল পায় এক্সোৱেলি সম্পূৰ্ণ হৃদয়ৰে আপুনি তেওঁৰ আজ্ঞাবিলাকত সন্তুষ্ট হয় একচুৱেলি আৰু আপুনি তেওঁক ফ'ল' কৰিবলৈ চেষ্টা চলাইছে আমাৰ জীৱনত মিষ্টেক হৈ যাব পাৰে আমি নজনাকৈ জানোতে কেতিয়াবা হানে কিন্তু আজি লাইক আজিৰ মেছেজে আমাক এনকাৰেজ কৰিছে আমি ডিচাইড কৰিম জীৱনত যে প্ৰভু মই আৰু মোৰ পৰিয়ালে হ'লে তোমাৰে আৰাধনা কৰিম গতিকে আমাৰ জীৱন সদায় একে নাথাকে এভৰি কণ্ডিশ্যন চেঞ্জ হ'ব আজি আমাৰ জীৱনত গ্লৰি আছে পাৱাৰ আছে ধন আছে টকা পইচা আছে আজি যেতিয়া আমি ভাল সময়ত আছোঁ আমি ৰিকগনাইজ কৰিম এদিন আমাৰ জেগা কোনোবাই ল'ব একচুৱেলি আৰু তেওঁলোকে এদিন আহিব এক্সোৱেলি আজি বহুত সময়ত মই যিবিলাক বৃদ্ধ হৈ যায় আৰু তেওঁলোকৰ অকলশৰীয়া অৱস্থা দেখি আমাক বেয়া লাগে কিন্তু কেতিয়াবা মই ভাবিবলৈ বাধ্য হওঁ তেওঁ যেতিয়া ডেকা আছিলে তেওঁ যেতিয়া দেউতা আছিলে ল'ৰা ছোৱালীৰ কাৰণে সময় আছিলে নে তাৰ ওচৰত আজি কেতিয়াবা আমি অকলশৰে বহি থকা দেখোঁ এক্সোৱেলি আজি ল'ৰা ছোৱালীবিলাক তেওঁলোকৰ ওচৰত নাথাকে এক্সোৱেলি বহুত দুখ কৰে আৰু তেওঁলোকে কয় আমাৰ ল'ৰা ছোৱালীবিলাকে নাচায় তো এবাৰ মই অনেষ্টলি সুধিছোঁ অ'কে মানে আংকল আপুনি কওকচোন মোক এক্সোৱেলি এটা সঁচা কথা কাৰণ মই এই কণ্ডিশ্যনটো বহুত দেখিছোঁ জাষ্ট মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আপুনি যেতিয়া দেউতা আছিলে ডেকা আছিলে কিমান সময় আপুনি আপোনাৰ পৰিয়ালক দিছিলে একচুৱেলি কিমান সময় আপুনি নিজৰ ল'ৰা ছোৱালীৰ লগত খেলিছিলে বা ফুৰাবলৈ লৈ গৈছিলে তেওঁ ৰিয়েলাইজ কৰি কৈছে তেনেকুৱাতো মই কৰা নাছিলোঁ বুলি কৈছে আৰু মই নিজৰ কামতে খুব ব্যস্ত থাকিছিলোঁ আৰু তেওঁলোকক মই ৰেয়েলি সময় দিব পৰা নাই তো মই কৈছোঁ সেইটোৱেই হয়তো একচুৱেলি এটা কণ্ডিশ্যন হয় যিটো আজি আপুনি কাটিবলগীয়া হৈছে একচুৱেলি যে সেই ল'ৰা ছোৱালীবিলাকৰ লগত আপোনাৰ ইম'শ্যনেল বৰ্ড নোহোৱা হৈ গ'ল এক্সোৱেলি তেওঁলোকে বুজি নাপালে আপোনাৰ হৃদয়খন এক্সোৱেলি আৰু সেইকাৰণে আজি আপোনাৰ ওচৰত গ্লৰি নাই আপোনাৰ পাৱাৰ নাই তো আজি আপুনি অকলশৰেই কটাব লাগিব সেই দিনবিলাক আৰু তেখেতে কান্দিছে এক্সোৱেলি আৰু সেইটো সময়ত ৰিয়েলাইজ কৰিলে বহুত দেৰি হৈ যাব চাৰ্চ আজি সেইকাৰণে আমি ৰিয়েলাইজ কৰিম যে আজি যেতিয়া আপোনাৰ ওচৰত এটা পজিশ্যন আছে সন্মান আছে মৰম আছে আজি আমি এনাৰ্জেটিক আছোঁ না গতিকে ৰিয়েলাইজ কৰিম আমাৰ পিছত কোনোবা আহি আছে হেনে আৰু তেওঁলোকক দিওঁ ৰেচপেক্ট দিম আমি একচুৱেলি কাৰণ সেইবিলাকেই মানুহ যিবিলাকক আজি আপুনি মৰম কৰিব এদিন আপোনাৰ অকল সৰহৰ সময়ত তেওঁবিলাকে আপোনাৰ লগত থিয় হ'ব এক্সোৱেলি প্ৰাইজ এলৰ্ড গতিকে ঈশ্বৰৰ বাইকে আজি আমাক ৰিমাইণ্ড কৰাইছে টেক দ্য ডিচিশ্যন একচুৱেলি আমি ডিচাইড কৰিম যে আমাৰ জীৱন সদায় একে নাথাকে একচুৱেলি আমি প্ৰত্যেকেই এটা সময়ৰ পৰা পাৰ হৈ যাম আৰু এদিন সেই সময়বিলাক আমাৰ ওচৰত আহিব গতিকে আমি যদি স্পেচিয়েলি মই নাজানো কেলৈ ঈশ্বৰৰ ৰিমাইণ্ড কৰাইছে ক'বৰ কাৰণে না আমাৰ যেতিয়া বৃদ্ধ অৱস্থা সেই অৱস্থাবিলাক আপুনি দেখিছে বহুত বেদনাদায়ক হয় এক্সোৱেলি আৰু মই যেতিয়া যেতিয়া সময় পাওঁ মই তেওঁলোকৰ লগত কথা পাতোঁ এক্সোৱেলি আৰু তেওঁলোকে বৰ ভাল পায় এক্সোৱেলি তেওঁলোকক অকণমান সময় দিলে হয়নে গতিকে মই তাৰ পৰা এটা কণ্ডিশ্যন বুজি পাইছোঁ লাইফত যে আজি যেতিয়া আমি সময় আছোঁ আমি সময় দিম একচুৱেলি আজি মানুহক আমি মৰম কৰিম একচুৱেলি তেওঁলোকৰ দুখত আজি আমি থিয় হৈ যাম এদিন যেতিয়া আপুনি অকলশৰে থাকিব মই আপোনাক প্ৰমিচ কৰিছোঁ তেওঁবিলাক আপোনাৰ ওচৰত থাকিব আৰু ঈশ্বৰৰ বাইকে আমাক সকলোকে আশীৰ্বাদ কৰক সহায় কৰক না